এয়া আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু। এতিয়া আগবঢ়াইছো দৃষ্টিপাত অনুষ্ঠানটি। অনুষ্ঠানটিত আজিৰ বিষয়, বঙাইগাঁও জিলাত নিৰ্বাচনী প্ৰস্তুতি দিছে মানস প্ৰতিম শৰ্মাই। নিৰ্বাচনী বিশেষ দৃষ্টিপাত অনুষ্ঠানত আজি আমি আলোচনা কৰিম বঙাইগাঁও জিলাৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে জিলা প্ৰশাসনে গ্ৰহণ কৰা ব্যৱস্থা আৰু বিভিন্ন সজাগতামূলক কাৰ্যসূচী সন্দৰ্ভত। এই সন্দৰ্ভত কথা পাতিবলৈ আমাৰ সৈতে সংযুক্ত হৈছে জিলাখনৰ উপায়ুক্ত ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া ডাঙৰীয়ানী। আমি উপায়ুক্ত ডাঙৰীয়ানীক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। ডক্টৰ লক্ষ্মীপ্ৰিয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালোঁ। ধন্যবাদ। প্ৰথমে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, বঙাইগাঁও জিলাত তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, ভোটগ্ৰহণ সুকলমে নিয়াৰিকৈ পৰিচালনা কৰাৰ বাবে কি ধৰণৰ প্ৰস্তুতি আৰম্ভ কৰিছে? আমি বঙাইগাঁও জিলাৰ মানে বঙাইগাঁও ইলেকশ্যন ডিষ্ট্ৰিক্টত 32 বঙাইগাঁও এল এছ চিত আমি নিৰ্বাচনৰ কাৰণে টোটেলি পলিং ষ্টেচনছ আছে 260। এইটো মেইন আৰু অক্সিলাৰী ধৰি পেলাই 260 আছে। যে কোভিড প্ৰটকলৰ কাৰণে মোৰ দেন 1000 ভোটাৰ্ছ এটা পলিং ষ্টেচনত এতিয়া ট্ৰেক কৰিব নোৱাৰে, তাৰ কাৰণে বেছি নম্বৰছ হৈছে। আমি প্ৰত্যেক পলিং ষ্টেচন এৰিয়া পলিং ষ্টেচনত এটা এজন বি এল অ আছে, বুথ লেভেল অফিচাৰ আছে। তাৰ লগতে আমাৰ চুইপ চেল এটা আছে, সেই চুইপ চেলৰ যোগেদি আমি ভোটাৰ্ছক যিমান মান ইনফৰ্মেশ্যন দিব লাগে এইবিলাক আমাৰ চুইপ এক্টিভিটিছ যোগেদি এতিয়া দি আছোঁ। আৰু দ্বিতীয়তে এবাৰ কোভিড পৰিস্থিতিৰ বাবে ভোটদানৰ ক্ষেত্ৰত কিছু নিয়মৰ সলনি কৰা হৈছে, গতিকে আপোনালোকৰ জিলাত কি ধৰণৰ নতুন ব্যৱস্থা বা নতুন নীতি নিৰ্দেশনা জাৰি কৰিছে এই বিষয়ে আমাক জনাব নেকি? হ মানে কোভিড প্ৰটকল এইবাৰ নিৰ্বাচনৰ কাৰণে এটা ছিগনিফিকেণ্ট কম্পনেণ্ট আছে। যেনেকৈ মই আগতে কৈছোঁ, প্ৰথমতে পলিং ষ্টেচনৰ নম্বৰ বেছি হৈছে। পলিঙৰ টাইম, ভোটিং টাইম মৰ্ণিং 7 টু ইভিনিং 6লৈকে এক্সটেণ্ড কৰা হৈছে। আৰু তাৰ লগতে ইনক্লুডিং প্ৰচাৰৰ সময়ত আৰু তাৰপিছত যেতিয়া ভোটিঙৰ কাৰণে আহিব, এই গোটেই টাইমৰ কাৰণে কোভিডৰ গাইডলাইন ষ্ট্ৰিক্টলি ফ'ল' কৰিব লাগিব। আৰু চেনিটাইজেশ্যন আৰু মানে ডিষ্টেঞ্চ মেইনটেইন কৰা এইবিলাকৰ আৰেঞ্জমেণ্ট আমি কৰি আছোঁ। তাৰ লগতে আমাৰ গোটেই পলিং ষ্টাফ, আমাৰ ডিষ্ট্ৰিক্টত যিমান পলিং ষ্টাফ আছে, গোটেই পলিং ষ্টাফৰ এতিয়ালৈকে আমি কোভিড ভেকচিনেশ্যন অলৰেডি দি দিছোঁ। ইনক্লুডিং পুলিচ পাৰ্চনেল, আমাৰ মেডিকেল পাৰ্চনেল সকলোকে মিলি পেলাই আমি এতিয়া অলৰেডি কৰিছোঁ। আমাৰ ডিষ্ট্ৰিক্টত টোটেলি এতিয়ালৈকে 14,000 মানুহ ভেকচিনেশ্যন লৈছে, গোটেই কেটেগৰী মিলি পেলাই 14,000 মানুহ ভেকচিনেশ্যন লৈছে। তাৰ কাৰণে কোভিড প্ৰটকল এইবাৰ ডাঙৰ এটা মানে ছিগনিফিকেণ্ট কম্পনেণ্ট আছে ভোটিং। আৰু আপোনালোকে বঙাইগাঁও জিলা প্ৰশাসনে কিছুমাহ পূৰ্বে এটা মেস্কট, মানে আমি যাক অসমীয়াত শুভংকৰ বুলি কওঁ, এটা মুকলি কৰিছিলে। গতিকে এই মেস্কটৰ পৰিকল্পনা আপোনাৰ কিদৰে আহিলে আৰু এই মেস্কটৰ জৰিয়তে কি যদি সজাগতাৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিছে জিলাখনত, এই বিষয়ে জনাব নেকি? আমাৰ বঙাইগাঁও ইলেকশ্যন ডিষ্ট্ৰিক্টৰ কাৰণে আমি মেস্কট হিচাপে চুজ কৰিছোঁ এটা গোল্ডেন লাংগুৰ, যাৰ নাম আমি দিছিলোঁ গোল্ডি বুলি। মানে গোল্ডেন লাংগুৰ ইজ এ ইউনিক এনিমেল ফাউণ্ড ইন বঙাইগাঁও। সেইটো এণ্ডেঞ্জাৰ্ড স্পিচিজ আছে, ভূটান ফুটহিলছত আছে, মানে বেলেগ বেলেগ ডিষ্ট্ৰিক্টতো যদি পাই যায়, বেছি নাম্বাৰছত বঙাইগাঁৱৰ কাকৈজানা ৰিজাৰ্ভ ফৰেষ্টতে পায়। তো আমি আগৰ পৰাহে এই গোল্ডেন লাংগুৰৰ কনজাৰ্ভেশ্যনৰ কাৰণে আমি কাম কৰি আছিলোঁ। যেনেকৈ আগতে যিমান ইলেক্ট্ৰিক লাইনবিলাক আছিলে, অপেন নেকেড লাইন আছিলে, তাতে ইলেক্ট্ৰকিউট হৈ পেলাই সেই লাংগুৰৰ ডেথ হৈছিলে। কিন্তু আমি এতিয়া সেইবিলাক ইনচুলেট কৰি দিছিলোঁ। তো সেইমতে আমি যেতিয়া মানে এই কথাবিলাক ভাবি আছিলোঁ, আমি এইটো গম পাইছোঁ মানুহে কনজাৰ্ভেশ্যনৰ কথা এতিয়া বেছিকৈ তেখেতে মনন কৰি আছে। তাৰ কাৰণে আমি ভাবিছোঁ ইলেকশ্যনৰ ক্ষেত্ৰতো আমি কেইটামান সঁচা কথা সৃষ্টি কৰিব লাগে। চ' সেই দুটা কম্বাইন কৰি পেলাই আমি গোল্ডি বুলি এটা মেস্কট এতিয়া ওলাইছোঁ। এই মেস্কটটো আমাৰ চিফ ইলেক্টৰেল অফিচাৰ নীতিন খাড়ে ছাৰে ভি চি যোগেদি, বাকীবিলাক মানে আমাৰ ষ্টেটত যিমান ডি ইউ আছে, ডিষ্ট্ৰিক্ট ইলেকশ্যন অফিচাৰ্ছ আছে, সকলোৱে যেতিয়া এটা ভি চিত বহি আছিলোঁ সেই সময়ত তেখেতে এইটো ইনগ্ৰেট কৰিছিলে কাৰিবান 2 মাহ আগত। হয়, আৰু এতিয়া ধৰক এইটো এটা সজাগতাৰ অংশ হিচাপে আপুনি কৰিছিলে, এতিয়া যদি আমি চুইপ ইনিচিয়েটিভৰ কথা পাতোঁ, ভোটাৰৰ সজাগতাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থা সন্দৰ্ভত কথা পাতোঁ, ধৰক যি ফাৰ্ষ্ট টাইম ভোটাৰ আছে বা ছিনিয়ৰ চিটিজেন আছে,
এই আটাইবোৰ ভোটদাতাকে সজাগ কৰাৰ বাবে ভোটিং পাৰ্চেণ্টেজ বঢ়াৰ বাবে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে? যেতিয়াৰ পৰা আমি ইলেকশ্যনৰ কথা জানিছিলোঁ সেই সময়ৰ পৰা আমি স্বীপ এক্টিভিটিজ আৰম্ভ কৰিছিলোঁ। আচলতে স্পেচিয়েল চামাৰী ৰিভিশ্যন বুলি ডিচেম্বৰ 15th যে লাষ্ট ডেট আছিলে স্পেচিয়েল চামাৰী ৰিভিশ্যনত আমি মেক্সিমাম মানুহক এনৰোলমেণ্টৰ কাৰণে স্বীপ এক্টিভিটিজ সেই সময়ত বেছি টাইম আমি স্বীপৰ কাৰণে দিয়া আৰম্ভ কৰিছে। যাৰ কাৰণে আমি ভাবি আছোঁ আমি এতিয়া বহুত বেছি নাম্বাৰ্ছ অফ নতুন ভোটাৰ্ছো পাইছোঁ আৰু বেছি নাম্বাৰ্ছ অফ উইমেন ভোটাৰ্ছো আমি পাইছোঁ বুলি। আচলতে আমি কেইটামান ষ্ট্ৰেটেজি লৈছিলোঁ। আমি ছেল্ফ হেল্প গ্ৰুপবিলাকক টাৰ্গেট কৰিছিলোঁ, উইমেন ছেল্ফ হেল্প গ্ৰুপ NRLM NULMৰ ছেল্ফ হেল্প গ্ৰুপবিলাক টাৰ্গেট কৰি পেলাই আমি বঙাইগাঁও উইণ্টাৰ মেলা বুলি এটা মেলা এইবাৰ আমি পাতিছোঁ, য'ত আমি গোটেই ছেল্ফ হেল্প গ্ৰুপবিলাকক মাতি পেলাই তেখেতৰ বস্তুবিলাক বিক্ৰী হৈ গ'ল, তাৰ লগতে আমি আৱেৰনেছো ক্ৰিয়েট কৰিছোঁ। তাতে আমি কুইজ কম্পিটিশ্যন, ইভেণ্ট, এটা ফেশ্বন শ্ব এণ্ড ৰেম্প ৱাক এইবিলাকো আমি কৰাইছিলোঁ। কেইটামান ৰেলী, মেৰাথন, আৰু আমি বঙাইগাঁও কলেজৰ কেম্পাছত আমি এটা ডাঙৰকৈ এক্টিভিটি আমি পাতিছিলোঁ, ফ্লাশ মব এটা কৰিছোঁ, আৰু তাৰ লগতে আমি এটা কুম্ফু মেচ এটা কৰিছিলোঁ। চ' এইবিলাকে ইয়াং ভোটাৰ্ছৰ কাৰণে ইণ্টাৰেষ্টিং আছিলে। আৰু আমি এতিয়া আমাৰ অফিচৰ সন্মুখতে এটা ডেমো মডেল পলিং ষ্টেচন বনাই ৰাখিছোঁ, য'ত আপুনি যদি আচলতে পলিং ষ্টেচনত যায় কি কি বস্তু আপোনাক তাতে আপুনি পাব, এইবিলাক ষ্টাৰ্টিং ফ্ৰম ইলেক্ট্ৰেল ৰোল টু ভোটিং মেচিন তাতে গোটেই বস্তু আছে, যে আপুনি এটা কম্পাৰ্টমেণ্টৰ পৰা এটা কম্পাৰ্টমেণ্টত গৈ পেলাই তাতে আপুনি চাব পাৰে। আৰু তাতে ট্ৰেইন মানুহ বহি আছে, আচলতে প্ৰিচাইডিং আৰু পলিঙৰ কাম যি অফিচিয়েলছে কৰিব তেখেতে তাতে বহি আছে। তাৰ লগতে আমি এটা এপ এটা ডেভেলপ কৰিছিলোঁ, জেনেৰেল এছেম্বলি ইলেকশ্যন 2021 বঙাইগাঁও বুলি এটা এপ এটা বনাইছিলোঁ। সেই এপত গোটেই ইনফৰ্মেশ্যন আছে, DLO লিষ্ট আছে, পলিং ষ্টেচন লিষ্ট আছে, আপোনাৰ নিজৰ নাম ইলেক্ট্ৰেল ৰোলত আপুনি সেই এপ যোগে দি চাৰ্চ কৰিব পাৰে, যদি আপুনি কিবা গ্ৰিভান্স আছে আপোনাৰ এইটো আপুনি তাতে এপ্লাই কৰিব পাৰে। গোটেইকেইটা এটা ছিংগল এপ আপুনি যদি ডাউনলোড কৰে এণ্ড্ৰইড এপ তেনে প্লে ষ্ট'ৰত পায়, এইটো যদি আপুনি ডাউনলোড কৰে গোটেই ইনফৰ্মেশ্যন তাতে আপুনি পাই যাব। দিজ আৰ মোটামুটি হোৱাট উই আৰ ডুইং স্বীপত। আৰু এইবাৰ যিহেতু কোভিড পৰিস্থিতিৰ বাবে পোষ্টেল বেলেটৰ নতুন সুবিধা গ্ৰহণ দিয়া হৈছে, পোষ্টেল বেলেট ব্যৱহাৰ কৰিব পৰাকৈ, গতিকে আৰু বঙাইগাঁও জিলাত তৃতীয় পৰ্যায়ত ভোটগ্ৰহণ অনুষ্ঠিত হ'ব, গতিকে এই পোষ্টেল বেলেটৰ সুবিধা জিলাখনত কোনে কোনে লাভ কৰিব, কি প্ৰক্ৰিয়াৰ বাবে যাব লাগিব, এই সন্দৰ্ভত অকণমান বিতংভাৱে জনাব নেকি? এইবাৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যেনেকৈ বিহাৰ ইলেকশ্যনত কৰিছিলে, তেখেতে আহমত আৰু বাকী চাৰিটা যে ষ্টেট ৰাজ্যখনত য'ত য'ত ইলেকশ্যন হৈ আছে তেখেতে পোষ্টেল বেলেটৰ এক্সট্ৰা ফেচিলিটি এটা দিছে। নৰ্মেলি পোষ্টেল বেলেট ইউজ কৰে পলিং পাৰ্চনেলে পোষ্টেল বেলেট ইউজ কৰে, এইটো এতিয়াও আছে। তাৰ লগতে যিমান ছাৰ্ভিচ ভোটাৰ্ছ আছে তেখেতৰ কাৰণে এটা ফেচিলিটি আছে, ETPBS বুলি যে কয়, এইটো এটা ধৰণৰ পোষ্টেল বেলেটেই আছে। তাৰ লগতে এইবাৰ এক্সট্ৰাকৈ তেখেতে কৰিছে 80+ ভোটাৰ্ছ, 80 ইয়াৰ্ছৰ ওপৰত যিমান ভোটাৰ্ছ আছে আৰু স্পেচিয়েলি এবল্ড PWD বুলি যে কয়, স্পেচিয়েলি এবল্ড ভোটাৰ্ছ এই দুটা কেটেগৰী, তাৰ লগতে কোভিড পেচেণ্টছ বা কোভিডৰ কোৱাৰেণ্টাইনত থকা পেচেণ্টছৰ কাৰণে পোষ্টেল বেলেট ফেচিলিটি আৰেঞ্জ কৰিছে। আমাৰ BLOবিলাকে ইতিমধ্যে প্ৰত্যেকজনৰ ঘৰত গৈ পেলাই তেখেতক Form 12 দি দিছে। Form 12 পোৱাৰ পিছত তেখেতে কি কৰিব লাগে, যদি তেখেতে পোষ্টেল বেলেট ইউজ কৰিব বিচাৰিছে তেখেতে সেইটো ফিল আপ কৰি আকৌ BLOক ঘূৰাই দিব লাগিব আৰু তেখেতে আমাক দিব। সেইমতে আমি এটা প্লান বনাই পেলাই আমাৰ পলিং টীম এই মানুহজনক ঘৰত যাই পেলাই তাতে তেখেতে ভোট কৰিব পাৰিব, তাৰ লগতে মাইক্ৰ' অবজাৰ্ভাৰ এজন যাব। মানে কথাটো এনেকুৱা, আপুনি যদি 80+ ভোটাৰ আছে বা পাৰ্চন উইথ ডিচেবিলিটি আছে বা কোভিড পেচেণ্ট বা আপুনি কোৱাৰেণ্টাইনত আছে, তেনেহ'লে আপুনি যদি তাতে ঘৰতে বহি পেলাই ভোট কৰিব বিচাৰিছে সেইটোৰো সুবিধা আছে। সেইটো বেচিকেলি দিছ ইজ দ্য কনচেপ্ট। এইটো আমাৰ ডিষ্ট্ৰিক্টত আমি নিয়েৰ এবাউট 2000 মানুহ টাৰ্গেট বুলি নকম, ইমান মানুহ আছে 80+ PWD মানে 32 বঙাইগাঁও ভেলিচি, তো তেখেতৰ কাৰণে অলৰেডি আমি ঘৰে ঘৰে গৈ পেলাই সেই ফৰ্মখন দিছোঁ আৰু কেইটামান আমাক অলৰেডি ঘূৰাই দিছে, বাকীবিলাক ঘূৰাই দি আছে। আৰু যদি আমি জানিব বিচাৰোঁ যে বৰ্তমান জিলাখনৰ কোভিড পৰিস্থিতি কি,
এতিয়া আমাৰ ডিষ্ট্ৰিক্টত কালি এটা কোভিড পেচেণ্ট আইডেণ্টিফাই হৈছে। তেখেতৰ বাহিৰৰ ট্ৰাভেল হিষ্ট্ৰী আছে, মানে তেখেতৰ কণ্টেক্ট ট্ৰেচিং এতিয়া হৈ আছে। কিন্তু আগতে এটা টাইমত আমাৰ ডিষ্ট্ৰিক্টত টোটেলি 4020 নাম্বাৰ্ছ অফ কেচেছ এতিয়ালৈকে আমি হেণ্ডেল কৰিছোঁ আৰম্ভণিৰ পৰা এতিয়ালৈকে। সেই পৰ্যায়ত মানে আমি কেনেকৈ কাম কৰিছিলোঁ তাৰ সেই এক্সপিৰিয়েঞ্চ আছে কাৰণে আমি 100% কনফিডেণ্ট আছোঁ। ক'ভিডৰ স্থিতি যদি আকৌ আহে আমি এইটো হেণ্ডেল কৰিম। কিন্তু এতিয়া আই টোল্ড ইউ মোৰ দেন 14,000 মানুহ অলৰেডি ক'ভিড ভেকচিনেশ্যন লৈছে। 60+ এজৰ মানুহ আৰু 45+ এজৰ মানুহ প্লাছ যাৰ কমৰবিডিটি আছে এনেকুৱা মানুহ এতিয়া ডাঙৰ নম্বৰত ভেকচিন লৈ আছে। আমাৰ মোৰ দেন 30 চেণ্টাৰ্ছ আছে ভেকচিনেশ্যনৰ কাৰণে। যিকোনো মানুহ এনেকুৱা ক্ৰাইটেৰিয়া ছেটিছফাই যদি কৰে, প্ৰায়ৰ ৰেজিষ্ট্ৰেশ্যনৰ কথা নাই, তেখেতে ডাইৰেক্টলি গৈ পেলাই ভেকচিন ল'ব পাৰে। তাৰ কাৰণে আই থিংক এতিয়া মই ভাবি আছোঁ বঙাইগাঁও জিলা ক'ভিডৰ ক্ষেত্ৰত মোটামুটি কমফৰ্টেবল বুলি এতিয়া মই ভাবি আছোঁ। কিন্তু আকৌ আমি ক'ভিড প্ৰট'কল মানিয়ে প্ৰত্যেক কাম কৰিব লাগিব। যদি আমি এবাৰ নিৰাপত্তাৰ বিষয়ে কথা পাতোঁ, যে ভোট গ্ৰহণ যি কেন্দ্ৰত ভোট গ্ৰহণ অনুষ্ঠিত হ'ব সেই কেন্দ্ৰসমূহত কি ধৰণৰ নিৰাপত্তাৰ ব্যৱস্থা থাকিব, আৰু লগতে ভোটদাতাসকলে যাতে মানে ফেয়াৰলেছলি নিৰ্ভয়ে ভোটদান কৰিব পাৰে তাৰ বাবে নিৰাপত্তাৰ প্ৰয়োজনীয় দিশত কি ব্যৱস্থা গ্ৰহণ কৰিছে? মানসী, আমাৰ 32 বঙাইগাঁও এলএছিত টোটেলি আমাৰ 260 নম্বৰ পোলিং ষ্টেচনছ আছে। ট্ৰেডিশ্যনেলি ইটছেল্ফ 32 বঙাইগাঁও এলএছি বহুত ছেফ এলএছি আছে ফৰ ভোটাৰ্ছ। মানে আমাক এনেকুৱা লোকেশ্যন নাই য'ত আমি মানে ট্ৰাভেল কৰি যোৱাৰ কাৰণে দিগদাৰ আছে, বা আমি চৰ এৰিয়া আমাৰ এলএছিত নাই য'ত ভোট যাব লাগে, এনেকুৱা কোনো ধৰণৰ ইছ্যুজ থকা লোকেশ্যনছ নাই। আমাৰ ডিষ্ট্ৰিক্টখনত কমিউনেলি চেনচিটিভ লোকেশ্যনছো নাই। তার কারণে আমি নিরাপত্তার ক্ষেত্র মানুষ নিশ্চিন্তভাবে নির্ভয় হয়ে পেলায় ভোট করার কারণে ওলাই আহিব পারে। ট্রেডিশনালি হি আমার পোলিং পার্সেন্টেজ ভাল আছে। এবার আমি স্পিফ অ্যাক্টিভিটিস যত যত অলপ মানুষ কাম আছে বলে আমি ভাবি আছে সেই এরিয়াবিলাকত আমি স্পেশালি টার্গেট করে পেলায় মানুষবিলাকক ওলাই আহিবলে আমি অনুরোধ করেছো, করে আসো। আর মই আশা রাখি আসো আমার ভোটিং পার্সেন্টেজ আরো মানে বেশি ভাল হব বলে, আর এসপেশালি মই ভাবি আসো উইমেন ভোটার্স বিলাক আরো ওলাই আহিব বলে মই ভাবি আসো। আমি মহিলা ভোটাৰৰ বিষয়ে পুনৰ কথা পাতিম। এতিয়া আপোনাৰ পৰা আৰু জানিব বিচাৰিছোঁ যে সেইদিনাখন ভোটগ্ৰহণ কেন্দ্ৰসমূহত যিসকল ভোটদাতা আহিব, সকলো ভোটদাতাৰ লগতে বিশেষকৈ ধৰক যিটো জ্যেষ্ঠ নাগৰিক আহে, দিব্যাংগ ব্যক্তি আহে ভোট দিবলৈ, আৰু গৰ্ভৱতী মহিলা আহে, তেখেতসকলৰ বাবে কি বিশেষ সুবিধাৰ ব্যৱস্থা কৰা হৈছে? আমাৰ মানে জিলাত 24 নম্বৰ্ছ অফ পোলিং ষ্টেচনছ আমি অল ৱুমেন পোলিং ষ্টেচন আছে। পাৰ্চেণ্টেজ হিচাপে মই ভাবি আছোঁ ষ্টেটতে আমাৰ বেছি নম্বৰ আছে বুলি। তাৰ লগতে এটা মডেল পোলিং ষ্টেচন আছে 325। এনে প্ৰত্যেকটা পোলিং ষ্টেচনত আছিয়ৰ্ড মিনিমাম ফেচিলিটিজ আমি ৰেডি ৰাখিছোঁ। টয়লেট হওক বা পানী হওক, কাৰেণ্ট হওক, গোটেইকেইটা আৰেঞ্জমেণ্ট আছে। আৰু এটা এক্সট্ৰা ৰুম আমি ৰাখিছোঁ প্ৰত্যেক পোলিং ৰুমত, পোলিং ষ্টেচনত যদি কোনোবা গা বেয়া, আপুনি যে কৈছে গৰ্ভৱতী মহিলা বা এনি ফৰ এনি ৰিজন অলপমান বহিব বিচাৰিছে বা এইবিলাক কাৰণে এটা ৰুম মানে প্ৰত্যেক পোলিং ষ্টেচনত আমি আৰেঞ্জ কৰোঁ। তাৰ লগতে সেই 24টা পোলিং ষ্টেচন য'ত য'ত আছে তাতে এটা আমি পখিলা ৰুম অ'পেন কৰিছোঁ। আগতে আমি আমাৰ DC অফিচক হওক বা বেলেগ বেলেগ HOD-বিলাকৰ অফিচত মাদাৰ এণ্ড চাইল্ডৰ কাৰণে এটা স্পেচিয়েল ৰুম আমি খুলিছোঁ পখিলা বুলি। ঠিক তেনেকৈ আমাৰ পোলিং ষ্টেচন 24টা পোলিং ষ্টেচনত পখিলা ৰুম থাকিব য'ত ব্ৰেষ্ট ফিডিং মাতৃ যদি আহিব তেখেতে তাতে বহিব পাৰিব। বাচ্চাবিলাকক তাতে সুবিধা, বেচিক সুবিধাবিলাক আমি ৰাখিছোঁ। তাৰ লগতে বয়সস্থ মানুহ যদি আহে তেখেতো তাতে বহিব পাৰিব। ইন এডিশ্যন আমাৰ NRLMৰ যিমান জীৱিকা সাক্ষী আছে, জীৱিকা সাক্ষীবিলাকক আমি সেই কামৰ কাৰণে লগাইছোঁ। তেখেতে ভোট সাক্ষী হিচাপে এইবাৰ কাম কৰিব প্ৰত্যেক পোলিং ষ্টেচনত। আমাৰ 260 নম্বৰ অফ পোলিং ষ্টেচনছত এজনী এজনকে আমাৰ মানে ভোট সাক্ষী থাকিব। তো ভোট সাক্ষীয়ে যিকোনো সহায় লাগে ফৰ এনি ভোটাৰ, এস্পেচিয়েলি ফৰ উইমেন ভোটাৰ্ছ, গৰ্ভৱতী মহিলা বা বয়সস্থ মানুহ বা মানে স্পেচিয়েলি এবল্ড মানুহ, তেখেতৰ কাৰণে গোটেইকেইটা সুবিধা কৰে।
লগতে আমি অলরেডি জানে কোন কোনটা এরিয়া পৰা ডিসেবলড মানুহ আহিব পাৰে বুলি স্পেশালি এবলড ভোটার আহিব পাৰে বুলি এই এরিয়াত আমি স্পেশালি জোর দি আমি তাতে হুইলচেয়ার বিলাক এক্সট্রা অ্যারেঞ্জ করে রাখিছো বাট যে যে এনি পোলিং স্টেশন যত সেইবিলাক নেসেসিটি আছে সেইটো আমি ইমিডিয়েটলি লগে লগে অ্যারেঞ্জ করব পাৰিম মানে হয়ে যাব যদি তাতে কিবা একটা ইস্যু আছে আমাৰ সেক্টর জোনাল অফিসার্স ইমিডিয়েটলি রেসপন্ড করব আর আপনি অল উইমেন পোলিং স্টেশনের বিষয়ে জানালে এই বিষয়ে অকমান বিতংভাবে আমাক যদি জানায় আপনি যে এইবার কিদরে পরিচালনা করা হব তাত যেকল বিষয়া থাকিব তেলকৰ পৰীক্ষণৰ কি ব্যৱস্থা কৰা হৈছে আমাৰ মই এটো ভাবি আছো উইমেন এম্পাৱাৰমেণ্ট আসলতে আমি কথা কয় কয় আমি কৰিব নোৱাৰো আসলতে আমি এটো কৰি দেখাব লাগিব উইমেন এম্পাৱাৰমেণ্ট মানে কি পোলিংৰ ক্ষেত্ৰত উইমেনক এভয়েড কৰি পেলাই উইমেনে সেইটো কৰিব নোৱাৰে উইমেনৰ কাৰণে বহুত বেছি কষ্ট হ'ব এনেকুৱা যে এটা থট প্ৰচেছ আছে সেই থট প্ৰচেছটো চেঞ্জ হ'ব লাগে আমি তার কারণে 24 নাম্বার অফ পোলিং স্টেশন উইমেনক লইছো টেক অল অফ দেম আর ভেরি ভেরি কনফিডেন্ট মই তেখেত কালি তেখেত ট্রেনিং আসলে ট্রেনিংত মই গৈছিলো মই ইন্টারেক্ট করেছিলো দে আর ভেরি কনফিডেন্ট হে যে কাম এজন মানে মোটা মানুষে করব পারে হে কাম ডেফিনেটলি এজনী মাইকী মানুষ করব পারে দে আর গেটিং ট্রেনিং দে আর গেটিং এক্সট্রা ট্রেনিং বিকজ বহুতে প্রথমবার করে আছে বিকজ তার আগতে মানে মাইকী মানুহবিলাকে এইটো কৰিব নোৱাৰে বুলি এটা চিন্তা আছিলে চাগে ফৰ হোৱাট এভাৰ ৰিজন তেখেতক এই কামৰ কাৰণে লগোৱা নাছিলে এইবাৰ আমি এইটো কৰি আছোঁ চ' আই এম থিংকিং দেট দে উইল পুট এ ভেৰি গুড শ্ব' হয় আৰু যিসকল চৰকাৰী বিষয়া কৰ্মচাৰীয়ে ভোটগ্ৰহণ কেন্দ্ৰৰ দায়িত্বত থাকিব মানে মহিলাসকলৰ বাদেও এতিয়া যিহেতু আপুনি জনালে কভিড পৰিস্থিতিৰ বাবে কিছু বিশেষ ব্যৱস্থা কৰা হৈছে তেখেতসকলৰ বাবে কি আপুনি চিন্তা চৰ্চা কৰিছে যিমান আমাৰ পোলিং পাৰ্চনেল আছে সকলোকে আমি ইতিমধ্যে ভেকচিন দি দিছোঁ ইনক্লুডিং ষ্টাৰ্ট নট অনলি পোলিং পাৰ্চনেল বাট এভৰিবডি হু ইজ ইনভল্ভড ইন ইলেকশ্যন প্ৰচেছ তাৰ লগতে মানে তেখেতৰ ট্ৰেইনিং চেশ্যনছটো এতিয়াহে আৰম্ভ হৈছে তো এতিয়া তেখেতৰ হেণ্ডছ অন ট্ৰেইনিং আৰু এইবিলাক চলি আছে থিয়ৰিটিকেল আৰু প্ৰেক্টিকেল নলেজটো তেখেতক থাকিব লাগিব তাৰ লগতে প্ৰত্যেকজনে এটা এক্সাম লিখিব লাগিব অনলাইন এই এক্সামত তেখেতে পাছ করার পিছতে আমি তেখেতক কামর কারণে লগাম আৰু আজিকালি তো র্যান্ডমাইজেশন প্রসেস বিলাক সিস্টেমে করে দ্যার ইজ নো পার্সোনাল প্রিফারেন্স কোন কোড থাকিব এইবিলাক এইবিলাক গোটেইকেইটা ইসিআই অর এটা সফটওয়্যার আছে সেই সফটওয়্যার দিয়ে আমি করাব লাগিব সো ইট ইজ এ টোটালি ট্রান্সপারেন্ট মানে সি ফিল্ডত পোলিং স্টেশনত যিমান প্রিসাইডিং বা ফার্স্ট পোলিং বা এনিবডি তেখেতে যে কাম করে আছে তেখেতে অন বিহাফ অফ রিটার্নিং অফিসার বা ডিইও তেখেতে কাম করে আছে সো আলটিমেটলি তেখেত সাপোর্ট করা দায়িত্ব রিটার্নিং অফিসার হিসাবে মোর আছে সো দ্যাট কনফিডেন্স আই হ্যাভ ইনস্টিলড ইন দেম দ্যাট আই উইল অলওয়েজ স্ট্যান্ড বাই দেম অ্যান্ড সাপোর্ট দেম সো হে কনফিডেন্স দি পেলাই আমি এতিয়া ট্রেনিং করে আছো আর অনাগত দিনত আমি পোলিং করিম আর বাকিবিলাক যিমান কাম করব লাগে এইবিলাক করিম আমি পুনৰ সুইপৰ বিষয়লৈ গৈছোঁ আপুনি জনালে বিতংভাৱে যে সজাগতাৰ বাবে কি ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়া জিলাখনত যিবোৰ ফাৰ্ষ্ট টাইম ভোটাৰ আছে ধৰক 18-19 বছৰ বয়সৰ প্ৰথমবাৰৰ বাবে তেওঁলোকৰ ভোটদাতা তালিকাত নাম উঠিছে তেওঁলোক আকৰ্ষণ কৰাৰ বাবে আপুনি কি পৰিকল্পনা কৰিছে আচলতে আমাৰ প্ৰত্যেক কলেজত বঙাইগাঁৱৰ যিমান কলেজ আছে প্ৰত্যেক কলেজত তেখেতৰ এটা ইলেক্টৰেল লিটাৰেচি ক্লাব আছে ইলেকট্ৰেল লিটাৰেচি ক্লাবৰ লগত কেম্পাছ এম্বেচাডৰ্ছ আছে আৰু কেইজনমান এক্সপিৰিয়েঞ্চ টিচাৰ্ছ আছে যে টিচাৰ্ছে ইলেকশ্যনৰ বিষয়ৰ ওপৰত তেখেতক আৱেয়াৰ কৰিব চ' সেই লোকেশ্যনবিলাক চিলেক্ট কৰি আমি প্ৰত্যেকটা লোকেশ্যনত এটা এটা মষ্ট অফ দ্য ডেইজ আমি এটা এটা ইণ্টাৰেষ্টিং এক্টিভিটিজ তেখেতৰ কাৰণে আমি লৈছোঁ ইন আডিশ্যন টু গিভিং ইনফৰ্মেশ্যন এবাউট ইলেকশ্যনৰ ইলেকশ্যন মানে কি গাইডলাইন কি কি কৰিব লাগে কি কি কৰিব নালাগে এইবিলাক কথা কোৱাৰ আগতেহে আমি তেখেতক বিভিন্ন এক্টিভিটিছত ইনভল্ভ কৰিছোঁ যে তেখেতক জেনেৰেলি ইণ্টাৰেষ্টিং আছে যেনেকৈ মই আগতে কৈছিলোঁ ৰেম্প ৱাক যেনেকৈ আমাৰ সংস্কৃতিৰ যিমান আমাৰ লোকেল কালচাৰত যিমানমান টাইপ অফ ড্ৰেছ আছে সেইবিলাক ড্ৰেছ যে আমাৰ লোকেল মহিলা শিপিনীবিলাকে বনাইছে এইটো পিন্ধি পেলাই আমাৰ কলেজ ষ্টুডেণ্টে ক্ৰেম্প ৱাক কৰিছে তো সেইবিলাকে এইবিলাক তেখেতক আমি এনগেজ কৰাৰ কাৰণে কেইটামান এক্টিভিটিছ লৈছোঁ যেনেকৈ মাৰাথন আছে
আমাৰ কুম্ফু মেচ আছিলে, এইবিলাক কৰি পেলাই কেইটামান আমাৰ ৰেলী আছিলে। ইভেন আমাৰ বঙাইগাঁও জিলাততো আমাৰ বাইশটামান পিংক অটো ৰিক্সাছ আছে, যে লেডি ড্ৰাইভাৰ্ছে ইউজ মানে লেডি ড্ৰাইভাৰ্ছ আছে তাতে। তেখেতকো আমি এক্টিভিটিছতো লৈছোঁ। তাৰপিছত আমি তেখেতক কুইজ কম্পিটিশ্যন, সিংগিং, তেখেতৰ মাজতে আমি EVMৰ কথা তেখেতক বুজাই দিছোঁ, হোৱাট ইজ EVM, হাউ ডাজ ইট ৱৰ্ক, আপুনি কি কৰিব লাগিব, কি কৰিব নালাগে, এই কথাবিলাক আমি তেখেতক ইন ডিটেইল বুজাইছোঁ। এতিয়া আমাৰ ডেমো মডেল পলিং ষ্টেচন যে আছে তাতে এই কলেজবিলাকৰ ছাত্ৰ ছাত্ৰীসকল যে এস্পেচিয়েলি প্ৰথমবাৰ ইলেকশ্যন ফেচ কৰি আছে, ইলেকশ্যনত ভোট কৰিবলৈ ওলাইছে, তেখেতক এই EVM মেচিন ইন্ট্ৰডিউচ কৰাৰ কাৰণেও দেট ইজ ওৱান অফ দ্য মেইন ৰিজন, বিকজ তেখেতেতো আগতে EVM মেচিন চোৱা নাই, চ' দেট দে আৰ কমফৰ্টেবল, EVM মেচিন লৈ কমফৰ্টেবল তেখেতে হ'ব লাগে আৰু তেখেতে জানিব লাগে এইটো কি কি প্ৰচিজাৰ হ'ব বুলি। এইবিলাকো এটা মনত এটা লক্ষ্য আছে এই আমাৰ ডেমো চেণ্টাৰ ইয়াতে বনাবৰ কাৰণে। মই ভাবি আছোঁ দেট আমি তেখেতৰ যিমান আমি এংগেজ কৰিছোঁ তেখেতৰ লগত, মই ভাবি আছোঁ তেখেতে 100% আগবঢ়াই আহিব বুলি। আৰু জেনেৰেলি আই এম চিইং দেট দে আৰ ভেৰি এনথুচিয়াষ্টিক এণ্ড গোল্ডিক বহুত মৰম কৰে আমাৰ বঙাইগাঁওবাসী ৰাইজে, এস্পেচিয়েলি আমাৰ মানে সৰু ল'ৰা ছোৱালীবিলাকে গোল্ডিক বহুত মৰম কৰে। দেট অলছ' আই থিংক ইজ এন ইম্পৰ্টেণ্ট ফেক্টৰ। আৰু মেডাম, আপুনি যিহেতু মহিলা ভোটদাতাৰ বিষয়ে ক'লে, জিলাখনত মহিলা ভোটদাতাৰ সংখ্যা কিমান আছে, বা কোনোবা ভোটগ্ৰহণ কেন্দ্ৰত মহিলাৰ ভোটদাতাৰ সংখ্যা অধিক হৈছে নেকি, এই বিষয়ে জনাব নেকি আমাক? সেইটো মই অতি গৌৰৱান্বিত এই কথা কৈ পেলাই, আমাৰ যিমান ভোটাৰ্ছ আছে 175,329 ভোটাৰ্ছ এই LAC-ত যে আছে, ইয়াৰ মাজতে আমাৰ বেছিভাগ ভোটাৰ্ছ মহিলাই আছে, 53% ভোটাৰ্ছ আমাৰ মহিলা আছে, বাকী হে পুৰুষ আছে। তো এইবাৰ আমি বহুত বেছি জোৰ দিছিলোঁ ফিমেল ভোটাৰ্ছক ইনক্লুড কৰাৰ কাৰণে, আৰু আমি স্বীপ এক্টিভিটিছতো সেইবিলাকৰ ওপৰত বহুত জোৰ দিছিলোঁ, যাৰ বাবে আমি এইবাৰ বেছি নম্বৰ্ছ পাইছিলোঁ। বাট জেনেৰেলি বঙাইগাঁও LAC-ত পুৰুষ ভোটাৰ্ছৰ যদি আপুনি তুলনা কৰে মহিলা ভোটাৰ্ছ অলমষ্ট ইকুৱেলেই আছে, এইবাৰ অলপ বেছিকে আমি ইনক্লুড কৰিব পাৰিছোঁ। পলিং ষ্টেচনত বহুত কেইটা পলিং ষ্টেচনত আছে য'ত মহিলা বেছি আছে, জেনেৰেল ইন টোটেল আমাৰ ডিষ্ট্ৰিক্ট যদি চোৱা যায় আমাৰ বেছি নম্বৰ্ছ ভোটাৰ্ছ মহিলাই আছে। এয়া ভাল কথা, মহিলা সবলীকৰণৰ কাৰণে যে অধিকাংশ মহিলাই ভোট দিবলৈ আহিব, আৰু জিলাখনৰ উপায়ুক্ত এগৰাকী সবল সক্ষম মহিলাৰ অধীনত আছে। আমি আন এক বিষয়লৈ আহিছোঁ যে নিৰ্বাচনৰ সময়ত দেখোঁ যে অবৈধ ধনৰ ব্যৱহাৰ হয়, সুৰা আদিৰ অবৈধ ব্যৱহাৰ দেখা যায়, গতিকে এই অবৈধ প্ৰচলন ৰোধ কৰাৰ বাবে মানি লিকাৰৰ কি ব্যৱস্থা গ্ৰহণ কৰিছে? আমাৰ LAC-ত আমি মডেল কোড অফ কণ্ডাক্ট MCC মডেল কোড অফ কণ্ডাক্টৰ কাৰণে এটা স্পেচিয়েল চেল বনাইছে MCC চেল বুলি যিখন, MCC চেলৰ অন্তৰ্গত ফ্লাইং স্কোৱাড আৰু ষ্টেটিক চাৰ্ভেলেঞ্চ টীম আছে, আৰু আমাৰ লগত পুলিচ আৰু এক্সাইজ ডিপাৰ্টমেণ্ট মানে কাম কৰি আছে। আমি যিমানমান ইনফৰ্মেশ্যন পাই আছোঁ বা এনেই আমি চেক কৰি আছোঁ, যদি এনেকুৱা কিবা মানে আমি ধৰিব পাৰে বুলি, কেইটামান অলৰেডি আমি ধৰিছোঁ, এইবিলাক আমি ECC-ক অলৰেডি ৰিপৰ্ট কৰিছোঁ। তাৰ লগতে লিকাৰৰ এগেইনষ্ট, ইলিগেল লিকাৰৰ এগেইনষ্ট আমি মানে ডাঙৰ এটা অভিযান এতিয়া চলাই আছোঁ। জেনেৰেলি প্ৰত্যেকজন কেণ্ডিডেটে মেক্সিমাম এটা লিমিট আছে 30.8 lakhs, তাৰ ওপৰত তেখেতে স্পেণ্ড কৰিব নোৱাৰে, যিহেতু তেখেতে প্ৰত্যেক নমিনেশ্যন দিনৰ পৰা তেখেতৰ মানে এক্সপেণ্ডিচাৰ ৰেজিষ্টাৰ তেখেতে মেইনটেইন কৰিব লাগে। এই এক্সপেণ্ডিচাৰ ৰেজিষ্টাৰক আমি বহুত কেয়াৰফুলি আমি মনিটৰ কৰিম, আমি এটা শ্বেড' ৰেজিষ্টাৰ মেইনটেইন কৰিম, আৰু তেখেতে একাউণ্টছ আমি বহুত ক্লজলি মনিটৰ কৰিম। তাৰ লগতে আমি ছাছপিচিয়াছ কিবা বেংকিং ট্ৰানজেকশ্যনো যদি পায় এইবিলাক আমি ইনভেষ্টিগেট কৰিম। আন এক বিষয়লৈ আহোঁ যে এইবাৰ কোভিড পৰিস্থিতিৰ বাবে কোভিডৰ নীতি নিয়ম পালন কৰিবলৈ ৰাজনৈতিক দলসমূহক আপুনি কিদৰে নীতি নিৰ্দেশনা জাৰি কৰিছে? এইবাৰ পলিটিকেল পাৰ্টিছক আমি স্পেচিয়েলি ইনষ্ট্ৰাকশ্যনছ দিছোঁ যে তেখেতে
যেতিয়া মানে মিটিং বিলাক কৰিব বা প্ৰচাৰৰ কাম বিলাক কৰিব সেই সময়ত তেখেতে স্ট্ৰিক্টলি কোভিড প্ৰটকল মানি চলিব লাগে বুলি, তাৰ লগতে ইনক্লুডিং মাস্ক, ছ'চিয়েল ডিষ্টেন্সিং, আৰু য'ত য'ত মিটিং স্থল হ'ব মিটিং স্থলবিলাকত তেখেতে হেণ্ড ৱাশ্বৰ ফেচিলিটি কৰিব লাগে, এই গোটেই কথাটো তেখেতক আমি জনাইছোঁ। আৰু তেখেতক আমি এইটো জনাইছোঁ যদি ভায়লেশ্যন হ'ব কি কি ৰুলছৰ আণ্ডাৰত তেখেতৰ এগেইনষ্টে একশ্যন লোৱা হ'ব বুলি। তো সেই সঁচা কথা আমি আগৰ পৰাই আমি ক্ৰিয়েট কৰি আছোঁ, আৰু জেনেৰেল পাব্লিকৰ মাজতো আমি সেই এৱেৰনেছটো বহুত, যে লাষ্ট ওৱান ইয়াৰ ধৰি পেলাই আমি কোভিডৰ কাম কৰি আছোঁ, জেনেৰেল পাব্লিকৰ মাজতো এই সঁচা কথা আমি যিমান পাৰে সৃষ্টি কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু শেষত এতিয়া বঙাইগাঁও জিলাত যাতে অধিক সংখ্যক জিলাবাসীয়ে ভোটদান কৰিবলৈ আহে তাৰ বাবে আপুনি আকাশবাণীৰ জৰিয়তে জিলাবাসীলৈ কি আবেদন জনাব? মোৰ মৰমৰ বঙাইগাঁওবাসী ৰাইজ সকলোকে মই মানে অনুৰোধ কৰি আছোঁ, আমাৰ জিলাখন এপ্ৰিল ছিক্সত পোলিং বুথলৈ যাব, সকলোৱে আগবঢ়াই আহিব, ফ্ৰী ফেয়াৰ এণ্ড ছেফ ইলেকশ্যন, যেনেকে ই চি আই এবাৰ কৈছে ফ্ৰী আপুনি আহিব পাৰে, কোনো ধৰণৰ বাধা আপোনাক কোনো নিদিব, ফেয়াৰ আপোনাৰ ভোটিং প্ৰচেছ এণ্টায়াৰলি ফেয়াৰ প্ৰচেছ থাকিব, আৰু ছেফ আপুনি গোটেইকেইটা কোভিড প্ৰট'কল মানি গোটেই এই প্ৰচেছটো কৰিব লাগিব। তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাই আছোঁ, আপোনাৰ নিশ্চিত পোলিং ষ্টেচনত আপুনি যিমান সোনকালে গৈ পাব পাৰে ইমান সোনকালে আপুনি গৈ পেলাই ভোটদান কৰিব, যিহেতু পিছত প্ৰট'কলৰ কোভিড প্ৰট'কলৰ কাৰণে অলপ দীঘলীয়া আছে এইবাৰ, তাৰ কাৰণে যিমান সোনকালে আপুনি যাব পাৰে ইমানো ভাল হ'ব। মই আশা ৰাখি আছোঁ আমাৰ বঙাইগাঁও জিলাত এইবাৰ আমি পিচফুলি এই ইলেকশ্যনটো চলাব পাৰিম বুলি। আপুনি আমাক সময় দিলে এই ব্যস্ততাপূৰ্ণ কাৰ্যসূচীৰ মাজতো আপোনাৰ, তাৰ বাবে আপোনালৈ ধন্যবাদ জনাই আমাৰ আজিৰ এই বিশেষ দৃষ্টিপাত অনুষ্ঠানৰ ইয়াতে সামৰণি মাৰিলোঁ। আকাশবাণী আৰু মানসজী আপোনাকো মই আন্তৰিকভাৱে ধন্যবাদ জনাই আছোঁ, ধন্যবাদ। ইমান পৰে দৃষ্টিপাত অনুষ্ঠানত বঙাইগাঁও জিলাত নিৰ্বাচনী প্ৰস্তুতি এই সম্পৰ্কে এক সাক্ষাৎকাৰ শুনিলে। সমল ব্যক্তিৰূপে উপস্থিত আছিল বঙাইগাঁও জিলাৰ উপায়ুক্ত ডঃ এম এছ লক্ষ্মীপ্ৰিয়া। অনুষ্ঠানটোৰ আঁত ধৰিলে মানস প্ৰতিম শৰ্মায়।